মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম। মই কেতিয়া নোহোৱা হৈ যাওঁ মই ক'ব নোৱাৰোঁ, কিন্তু মৃত্যুলৈ ভয় নাই। মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম, আশা কৰোঁ মোৰ চিতাৰ কাষত তোমাৰ সঁহাৰি পাম। নেলাগে মোৰ সোঁৱৰণি সভা, নেলাগে মিছা নাম, তোমাৰ এইটো চকুলো পালেই মই পাম মোৰ দাম। মই যেতিয়া এটা খালি গীত লিখিছিলোঁ য'ত যাৰ কাৰণে গালি খাইছিলোঁ মই, সেইটো হ'ল মই যেতিয়া এই জীৱনৰ পৰা মায়া এৰি গুচি যাম। সেইটো লিখিছিলোঁ মই ৰাণাৰ কাৰণে। ৰাণা মানে আমাৰ জয়ন্ত মৃত্যুৰ পিছত তাৰ কি হৈ পেলাই লিখিছিলোঁ, মানে জয়ন্ত হৈ পেলাই লিখিছিলোঁ মোৰ মৃত্যুৰ পিছত। তোমাকো হেৰুৱালো, সেই ক্ষোভে মোক দহিছে আজিও শান্তি ক'তেনো পাম। তোমাৰ এইটো চকুলো পালেই মই পাম মোৰ দাম। মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম। কিছু গীত মোৰ হয়তো নোহোৱা হৈ যাব, কিছু গীত কিছু থাকিব, কিছু গীত চিৰদিনীয়া হ'ব। সেইটো 25 বছৰমান পিছত যদি একে গানকে আকৌ বিচাৰে ৰাইজে, 4টা জেনেৰেশ্যন যদি বিচাৰে, তেতিয়াহ'লে ক'ব লাগিব যে হয় এইটো মোৰ জীৱনৰ সংগ্ৰামখিনি কঢ়িয়াই চালে পাম। তুমি নিদিয়া মৰমখিনিতে আছিল সৰগী ধাম। সেই সৰগী ধামখনি মই তোমাৰ বুকুতে পাম। তোমাৰ এইটো চকুলো পালেই মই পাম মোৰ দাম। মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম।